বৰ্তমান সামাজিক মাধ্যমত ব্যাপকভাৱে চৰ্চিত এজন বিশেষ ব্যক্তি বহুতৰে বাবে ভগৱান স্বৰূপ ব্যক্তিজন অতি কম বয়সতে ৰাইজৰ মৰম বুটলিবলৈ সক্ষম হৈছে ব্যক্তিজনে চৰকাৰে কৰিব নোৱাৰা সৰু সৰু কামবোৰ পলকতে কৰি দেখুৱাইছে তেওঁ সমাজত মানৱতাৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰা এজন প্ৰকৃত মানুহ তেওঁ আন কোনো নহয় বৰ্তমান সময়ৰ মানৱ দৰদী জনপ্ৰিয় ইউটিউবাৰ সময় গগৈ শেহতীয়া দিনসমূহত দৰিদ্ৰৰ মুখৰ হাঁহি হৈ পৰিছে সময় গগৈ আজি আমি আপোনালোকক ক'ম সময় গগৈৰ ব্যক্তিত্বৰ কথা যিটো সময়ত অসমৰ ইউটিউব জগতৰ কিছু কিছু ইউটিউবাৰে কেৱল মাত্ৰ ভিউজৰ আশাত বিভিন্ন অশালীন আচৰণ কৰিছে সেই সময়তে সম্পূৰ্ণ বিপৰীত ৰূপত আত্মপ্ৰকাশ কৰিছে সময় গগৈয়ে দুখীয়াক সহায় কৰা অসহায়ক আশ্ৰয় দিয়া ঘৰ সাজি দিয়া সকলোতে সময়কৈ আগৰণুৱা নিজৰ জেপৰ ধন ভাঙি আনক সহায় কৰিছে সময়ে বৰ্তমান বানৰ বিভীষিকাৰ সময়তো সময়ে ৰাইজৰ পক্ষে অগ্ৰণী ভূমিকা পালন কৰিছে দুখীয়া দৰিদ্ৰৰ বাবে কাম কৰা সময়ে নিজৰ সময় নামৰ চেনেলটোৰ জৰিয়তে দৰ্শকক দেখুৱাবলৈ যত্ন কৰিছে যদি আপুনি আমাৰ এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব যদি ফেচবুকত চাই আছে তেন্তে ফ'ল' কৰিবলৈ নাপাহৰিব বৰ্তমান সামাজিক মাধ্যমত ব্যাপকভাৱে চৰ্চিত এজন বিশেষ ব্যক্তি বহুতৰে বাবে ভগৱান স্বৰূপ ব্যক্তিজন অতি কম বয়সতে ৰাইজৰ মৰম বুটলিবলৈ সক্ষম হৈছে ব্যক্তিজনে চৰকাৰে কৰিব নোৱাৰা সৰু সৰু কামবোৰ পলকতে কৰি দেখুৱাইছে তেওঁ সমাজত মানৱতাৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰা এজন প্ৰকৃত মানুহ তেওঁ আন কোনো নহয় বৰ্তমান সময়ৰ মানৱ দৰদী জনপ্ৰিয় ইউটিউবাৰ সময় গগৈ শেহতীয়া দিনসমূহত দৰিদ্ৰৰ মুখৰ হাঁহি হৈ পৰিছে সময় গগৈ আজি আমি আপোনালোকক ক'ম সময় গগৈৰ ব্যক্তিত্বৰ কথা যিটো সময়ত অসমৰ ইউটিউব জগতৰ কিছু কিছু ইউটিউবাৰে কেৱল মাত্ৰ ভিউজৰ আশাত বিভিন্ন অশালীন আচৰণ কৰিছে সেই সময়তে সম্পূৰ্ণ বিপৰীত ৰূপত আত্মপ্ৰকাশ কৰিছে সময় গগৈয়ে দুখীয়াক সহায় কৰা অসহায়ক আশ্ৰয় দিয়া ঘৰ সাজি দিয়া সকলোতে সময়কৈ আগৰণুৱা নিজৰ জেপৰ ধন ভাঙি আনক সহায় কৰিছে সময়ে বৰ্তমান বানৰ বিভীষিকাৰ সময়তো সময়ে ৰাইজৰ পক্ষে অগ্ৰণী ভূমিকা পালন কৰিছে দুখীয়া দৰিদ্ৰৰ বাবে কাম কৰা সময়ে নিজৰ সময় নামৰ চেনেলটোৰ জৰিয়তে দৰ্শকক দেখুৱাবলৈ যত্ন কৰিছে যদি আপুনি আমাৰ এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব যদি ফেচবুকত চাই আছে তেন্তে ফ'ল' কৰিবলৈ নাপাহৰিব বৰ্তমান সামাজিক মাধ্যমত ব্যাপকভাৱে চৰ্চিত এজন বিশেষ ব্যক্তি বহুতৰে বাবে ভগৱান স্বৰূপ ব্যক্তিজন অতি কম বয়সতে ৰাইজৰ মৰম বুটলিবলৈ সক্ষম হৈছে ব্যক্তিজনে চৰকাৰে কৰিব নোৱাৰা সৰু সৰু কামবোৰ পলকতে কৰি দেখুৱাইছে তেওঁ সমাজত মানৱতাৰ উৎকৃষ্ট নিদৰ্শন দাঙি ধৰা এজন প্ৰকৃত মানুহ তেওঁ আন কোনো নহয় বৰ্তমান সময়ৰ মানৱ দৰদি জনপ্ৰিয় ইউটিউবাৰ সময় গগৈ শেহতীয়া দিনসমূহত দৰিদ্ৰৰ মুখৰ হাঁহি হৈ পৰিছে সময় গগৈ আজি আমি আপোনালোকক ক'ম সময় গগৈৰ ব্যক্তিত্বৰ কথা যিটো সময়ত অসমৰ ইউটিউব জগতৰ কিছু কিছু ইউটিউবাৰে কেৱল মাত্ৰ ভিউজৰ আশাত বিভিন্ন অশালীন আচৰণ কৰিছে সেই সময়তে সম্পূৰ্ণ বিপৰীত ৰূপত আত্মপ্ৰকাশ কৰিছে সময় গগৈয়ে দুখীয়াক সহায় কৰা অসহায়ক আশ্ৰয় দিয়া ঘৰ সাজি দিয়া সকলোতে সময়কৈ আগৰণুৱা নিজৰ জেপৰ ধন ভাঙি আনক সহায় কৰিছে সময়ে বৰ্তমান বানৰ বিভীষিকাৰ সময়তো সময়ে ৰাইজৰ পক্ষে অগ্ৰণী ভূমিকা পালন কৰিছে দুখীয়া দৰিদ্ৰৰ বাবে কাম কৰা সময়ে নিজৰ সময় নামৰ চেনেলটোৰ জৰিয়তে দৰ্শকক দেখুৱাবলৈ যত্ন কৰিছে যদি আপুনি আমাৰ এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব যদি ফেচবুকত চাই আছে তেন্তে ফ'ল' কৰিবলৈ নাপাহৰিব